যেনেদৰে ইতিমধ্যে আপোনালোকে নিশ্চয় গম পাইছিলে যে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে যি বাতৰি সম্প্ৰচাৰণ হৈ আছিল, এই সম্পৰ্কত তেখেতক সদৌ অসম ছাত্ৰ সন্থাৰ মান মৰ্যাদা অক্ষুণ্ণ ৰাখি অনাগত দিনত তেখেতক ছাত্ৰ সন্থাৰ পৰা অব্যাহতি দিবৰ কাৰণে অব্যাহতি ল'বৰ কাৰণে কেন্দ্ৰীয় সমিতিৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া আৰু মুখ্য উপদেষ্টা ডক্টৰ সমজল ভট্টাচাৰ্যে তেখেতক পৰামৰ্শ প্ৰদান কৰিছিল। আৰু এই পৰামৰ্শ যেতিয়া তেখেতক প্ৰদান কৰিবলৈ গৈছিল, এই প্ৰদানৰ পিছতে এটা কথা বাতৰি পৰিৱেশন হৈছিল যে তেখেতে যদি অব্যাহতি ল'ব লগা হয় যে উজনি অসমৰ কেইবাখনো জিলাই তেখেতৰ সপক্ষে থাকি ছাত্ৰ সন্থাৰ পবিত্ৰ মৰ্যাদা পদত্যাগ কৰিব বুলি কৈছে। কিন্তু আজি আমি দৃঢ়তা ক'ব বিচাৰিছোঁ, ইতিমধ্যে আজি সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ত, সদৌ লখিমপুৰ জিলা ছাত্ৰ সন্থা, ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা, মাজুলী ছাত্ৰ সন্থা, চৰাইদেউ জিলা ছাত্ৰ সন্থা, যোৰহাট জিলা ছাত্ৰ সন্থা, গোলাঘাট জিলা ছাত্ৰ, শিৱসাগৰ জিলা ছাত্ৰ সন্থাই আমি ইয়াত অকপটক স্বীকাৰ কৰিছোঁ যে কোনো আমাৰ ছাত্ৰ সন্থাৰ পবিত্ৰ মৰ্যাদাত উজনি নামনি বুলি কোনো ধৰণৰ তেনেকুৱা শব্দ নাই। কেৱল মাত্ৰ আমি ছাত্ৰকৰ্মী হিচাপে সদৌ অসম ছাত্ৰ সন্থাৰ পবিত্ৰ সত্তাটোক, সংগ্ৰামী সত্তাটোক অনাগত দিনে আগবঢ়াই নিয়াৰ আমি বদ্ধপৰিকৰ। গতিকে ছাত্ৰ সন্থাৰ মজিয়াত কোনো দিনাখন কেতিয়াও আমি উজনি নামনি শব্দটো আমি ব্যৱহাৰ কৰিব বিচৰা নাই। কেৱল মাত্ৰ ছাত্ৰ সন্থাৰ সংগ্ৰামী সত্তাটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমি সদায় বদ্ধপৰিকৰ। ইয়াত এখন বৈঠক আচলতে আজি গোটেই বৈঠকখনে আমাৰ যি সামাজিক মাধ্যমতে হওক, ৰাইজৰ মাজতে হওক, যে এটা বিতৰ্কৰ সৃষ্টি হৈছে উজনি নামনিক লৈ পেলাই, সেই প্ৰসংগতে আজি আমাৰ এই অনানুষ্ঠানিক বৈঠকখন অনুষ্ঠিত হৈছে। যে আমি স্পষ্টভাৱে এই মঞ্চৰ পৰাই ক'ব বিচাৰোঁ যে সদৌ অসম ছাত্ৰ সন্থা সমগ্ৰ অসমৰ এটা সত্তা। ইয়াত কোনো উজনি বা নামনি বা বেলেগ ধৰণৰ যিমানবোৰ আমাৰ বিভেদ অনা হয়, কোনো ধৰণৰ বিভেদে আমাৰ এই মৰ্যাদাত স্থান নাপায়। আৰু উজনি নামনি শীৰ্ষক যি বিতৰ্ক হৈছে, এই বিতৰ্কক আমাৰ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে কোনোদিন প্ৰশ্ৰয় দিয়া নাই, নাদিব নহয় নিশ্চয়কৈ। যিহেতু আমাৰ শ্ৰদ্ধাৰ সমজল ভট্টাচাৰ্য মহোদয় আৰু সন্থাৰ সভাপতি উৎপল শৰ্মা ডাঙৰীয়াই যি তেওঁ পৰামৰ্শ দিছিলে, সেই পৰামৰ্শৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি তেখেতে অব্যাহতি লৈছে আজি সাধাৰণ সম্পাদক পদৰ পৰা। গতিকে আমি তেখেতক ধন্যবাদ জনাইছোঁ, মানে ধৰি লওক এটা যোগাত্মক সঁহাৰি জনোৱাৰ বাবে, আৰু ছাত্ৰ সন্থাৰ মজিয়াৰে তেওঁ সকলো আমি ছাত্ৰ সন্থাৰ সদস্য। গতিকে এই তেওঁ যিয়ে সিদ্ধান্ত লৈছে অব্যাহতি, আমি ছাত্ৰ সন্থাৰ সদস্য হিচাপে নাই এই বিষয়ে আমি সিদ্ধান্ত লওঁ বা আমি ভবাৰ প্ৰশ্নই নুঠে, কাৰণ এয়া সম্পূৰ্ণ এখন আমাৰ কাৰ্যনিৰ্বাহ সভা হ'ব, তাত ইয়াৰ বিষয়ে আলোচনা নিশ্চয় বিতংগ হ'ব। কাৰণ এতিয়া আমি খবৰ পাইছোঁ তেখেতে অব্যাহতি লোৱাৰ, গতিকে নিশ্চয় ইয়াত অনাগত সময়ত যেতিয়া আমাৰ কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত হ'ব ইয়াৰ বিষয়ে আলোচনা হ'ব, আপোনালোকে নিশ্চয় তেতিয়া গম পাব। সদৌ অসম ছাত্ৰ সন্থাক লৈ শেহতীয়াকৈ এটা অবাঞ্চিত বিষয় আলোচনা আৰম্ভ হৈছিল, আৰু সেই বিষয়টো আছিল যে সদৌ অসম ছাত্ৰ সন্থাৰ ভিতৰচৰাত কিবা উজনি নামনি এনেকুৱা কেন্দ্ৰিক আমাৰ মাজত কিবা ভেদাভেদ থকাৰ সন্দৰ্ভত অভিযোগ উত্থাপন হৈছিল, ইমিডিয়াতে হওক, সামাজিক মিডিয়াতে হওক বা প্ৰিণ্ট মিডিয়াতে হওক, এই গোটেই বিষয়বিলাক ৰাজহুৱা হৈছিল আৰু ৰাইজৰ মাজলৈ এটা বিভ্ৰান্তকৰ তথ্য ইতিমধ্যে গুচি গৈছিল। আৰু সেই গোটেই বিষয়টো সন্দৰ্ভত আজি আমি সদৌ লখিমপুৰ জিলা ছাত্ৰ সন্থা, সদৌ ধেমাজি জিলা ছাত্ৰ সন্থা, সদৌ মাজুলী জিলা ছাত্ৰ সন্থা, সদৌ চৰাইদেউ জিলা ছাত্ৰ সন্থা, সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থা, সদৌ যোৰহাট জিলা ছাত্ৰ সন্থা আৰু সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ যিসকলে ইয়াৰ পৰা প্ৰতিনিধিত্ব কৰি কেন্দ্ৰীয় সমিতিক প্ৰতিনিধিত্ব কৰি আছে আৰু জিলা ছাত্ৰ সন্থাৰ সভাপতি, সাধাৰণ সম্পাদক, উপদেষ্টাকে ধৰি শীৰ্ষ নেতৃত্ব এক আলোচনাত মিলিত হৈছিলোঁ। আমাৰ যি চিন্তন বৈঠক আছিলে, এই বৈঠকত আমি আমাৰ আলাপ আলোচনা, নিজৰ মনৰ ভাৱ আমি আদান প্ৰদান কৰিছোঁ। আমাৰ মূল কথা এটাই যে সদৌ অসম ছাত্ৰ সন্থা অসমৰ জাতীয় জীৱনৰ কাৰণে কাম কাজ কৰি অহা এটা সংগঠন, অসমৰ ৰাইজৰ অভিভাৱকত্বৰে সদৌ অসম ছাত্ৰ সন্থাই কাম কাজ কৰি আহিছে আৰু অনাগত দিনতো কৰি যাব। অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত শৈক্ষিক ভৱিষ্যত নিশ্চিত কৰা আৰু আমালৈ অহা সংকটৰ সময়ত আমি যাতে বলিষ্ঠ ৰূপত আমাৰ যিটো আমাৰ কণ্ঠ, সেই কণ্ঠ নিগৰাব পাৰোঁ, সেই তেনেকুৱা ধৰণৰ চিন্তাৰে সদৌ অসম ছাত্ৰ সন্থাই কাম কাজ কৰি যাব, এই কথা স্পষ্ট। আৰু ইয়াত কোনো উজনি নামনিৰ কথা নাই, সদৌ অসম ছাত্ৰ সন্থাৰ সংগ্ৰামী ধাৰা অবিৰত ৰাখিব কাৰণে অসমৰ ৰাইজৰ অভিভাৱকত্ব আমি কামনা কৰিছোঁ। আৰু এই আহিব লগা দিনবিলাকত আমি যাতে অসমৰ সমগ্ৰ অঞ্চলত, পাহাৰে ভৈয়ামে, আমাৰ বিভিন্ন অঞ্চলবিলাক, বৰাক ব্ৰহ্মপুত্ৰৰ সকলোতে, বিভিন্ন গাঁৱে ভূঞে সকলোতে যাতে সংগঠনৰ শক্তিশালী স্থিতি আমি গঢ়ি তুলিব পাৰোঁ, তেনেকুৱা ধৰণৰ চিন্তাধাৰাৰে কাম কৰিবৰ কাৰণে ৰাইজৰ অভিভাৱকত্ব বিচাৰিছোঁ। ইয়াত যিসকল গোট খাইছোঁ সকলো সংকল্পবদ্ধ হৈছোঁ যে আমি সদৌ অসম ছাত্ৰ সন্থাৰ মূল সত্তাটোৰ প্ৰতি যিটো সংগ্ৰামী ধাৰা, এই সংগ্ৰামী ধাৰাৰে সৈতে আমি সম্পৃক্ত হৈ আগবাঢ়ি যাবৰ কাৰণে আজিৰ এই দিনটোত আমি সকলোৱে একেলগে কথা পাতি আমি এটা স্পষ্ট মতত উপনীত হৈছোঁ আৰু অসমৰ ৰাইজক আমি স্পষ্টভাৱে জনাব খুজিছোঁ যে সদৌ অসম ছাত্ৰ সন্থাত এনেকুৱা ধৰণৰ কোনো উজনি নামনিৰ কথা নাই আৰু এনেকুৱা ধৰণৰ কথাৰে যাতে জনসাধাৰণক বিভ্ৰান্ত কৰা নহয়, সদৌ অসম ছাত্ৰ সন্থাৰ সত্তাটোলৈ যাতে কোনো আঙুলি নুটুৱায় তাৰ বাবে আমি সকলোকে আহ্বান জনাইছোঁ। মই তেনেধৰণে আলোচনাত মিলিত হওঁ, বিভিন্ন কথা বতৰা আমি জিলা ছাত্ৰ সন্থাসমূহে এনেধৰণে আলোচনা কৰোঁ, বিভিন্ন সময়ত আন্দোলনৰ কাৰ্যসূচী ল'বৰ কাৰণেও আমি এনেধৰণে সমবেত হওঁ। গতিকে আজি আমি সমবেত হৈছোঁ আৰু আমাৰ কথাটো খুব স্পষ্ট
যে সদৌ অসম ছাত্র সন্থাত উজনি নামনি চিন্তার কোনো স্থান নাই। আমি সামগ্রিকভাবে অসমৰ প্রতিটো ঠাই বা প্রতিটো অঞ্চলক লৈ আমি চিন্তিত। অসমৰ জাতীয় জীবনের সমস্যাসমূহ সমাধান করবর কারণে সদৌ অসম ছাত্র সন্থায় জন্ম লগ্নের পৰা অসমৰ খিলঞ্জীয়া মানুহৰ প্রভুত্ব আৰু নিয়ন্ত্রণ রক্ষা করবর কারণে অনাদি অনন্তকালের কারণে যাতে নির্ণায়ক ভূমিকা অসমীয়া খিলঞ্জীয়া মানুহৰ হাতত থাকে সেই কথাটুক লৈ সদৌ অসম ছাত্র সন্থা আগবাহি আছে। গতিকে ভবিষ্যতের দিনবিলাকতো সেই কথাটুকে লৈ সদৌ অসম ছাত্র সন্থা আগবাহি যাব। হয় আমার না আমার কথাটো সেইটোৱে যে এটা বিষয় উপস্থাপন হয়ে আছিল উজনি নামনি এনেকুৱা ধরনের কথা এটা চলি আছিল। গতিকে সেই কথাটোৰ ক্ষেত্রে আমি জেলা ছাত্র সন্থাসমূহের কেন্দ্রীয় সমিতির যিসকল বিষয়ববীয়া কেন্দ্রীয় রাজ্যিক কার্যনির্বাহকর বিষয়ববীয়া আমি সকলো সমবেত হয়েছো আর এই কথাটো ঠিক যে সদৌ অসম ছাত্র সন্থাত এনে ধরনের উজনি নামনি চিন্তার কোনো স্থান নাই। সদৌ অসম ছাত্র সন্থার মুখ্য উপদেষ্টা ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্য ডাঙরিয়া আর সন্থার সম্মানীয় সভাপতি উৎপল শর্মা ডাঙরিয়া তেখেতে পরামর্শ প্রদান করেছিল আর সেই পরামর্শ তেখেতে গ্রহণ করেছে। গতিকে ই এটা ইতিবাচক হিসাবে গ্রহণ করার কারণে আমি তেখেতক ধন্যবাদ জ্ঞাপন করছো। আজি ইয়াত লক্ষিমপুর ধেমাজি শিবসাগরতে হয়েছে অনুষ্ঠান। শিবসাগর মাজুলী যোরহাট গোলাঘাট চৰাইদেউ আমি সকলো ইয়াত সমবেত হয়েছো। গতিকে ইয়াত সেই কথাখিনি আজি আমি আলোচনা করছো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।